ইয়াত কি কৰি আছ? আপুনি পেলোৱা কাষে শুকুৱাইছো। এই মূৰ্খ, থানাত জন্মদিন পাতিছো, আহা। কা তোৰ? মই জন্ম হলো চা। হবি এতিয়া, তাকে যা যোগাৰ কৰি আছো, ধুতিখন পিন্ধি আহি যা। আজি দিয়ে চোৰক ক'ত যাব পাৰে বাৰু? ঘৰতে হৈয়েই নাই, য'তেই কি নাথাকক ইয়াক মই বিচাৰি উলিয়ামে। থানাত যাব পাৰে, চাওক কিবা খং উঠিব লাগিলে হত্যাকাৰীকে হত্যা কৰি পেলাম। ইয়াক ৰহ। কৃষ্ণে দেখি লন্ত মাও গৃহ কৰ্মে গৈলা, আন্ধু কাঢ়ি উদুখল টানি বাকলা। কৃষ্ণ কৃষ্ণ অৰ্জুনত লাগি ভৈল উৰল পথালি, কঙ্কাল ফান্দিয়া বল দিলা বনমালী। অ' ছাৰ, শাস্ত্ৰত কি ক'লেনো? অঁ, শাস্ত্ৰই কৈছে যে কৃষ্ণে দেখিলন্ত মাও গৃহ কৰ্মে গৈলা, আন্ধু কাঢ়ি উদুখল টানি বাক লৈলা। বেলেগ দিছে, হয়তো গৰম অঙঠা এটা মুখত ভৰাই দেচোন, মনে মনে বহি থাক। কৃষ্ণে দেখি লন্ত মাও গৃহ কৰ্মে গৈলা, আন্ধু কাঢ়ি উদুখল টানি বাক লৈলা। চাহ আনিছ, মনে মনে দি যা, পুথিৰ মাজত কিয় কথা কৈ দিয়? হ'ব হ'ব, আপুনি পঢ়ক দে। আফটাৰ দা ব্ৰেক চাহ দি ল। কৃষ্ণে দেখিলন্ত মাও গৃহকৰ্মে গৈলা, আন্ধু কাঢ়ি উদুখল টানি বাক লৈলা। অৰ্জুনত লাগি ভৈল উৰল, অহ কৃষ্ণ, উৰল পথালি, কঙ্কাল ফাদিয়া বলত দিলা বনমালি। শুনিবি দেই, কৃষ্ণ যেতিয়া, অঁ হ'ব কৃষ্ণ, অঁ হ'ব থচোন, কৃষ্ণই যেতিয়া দেখিলন্ত দেখিলে, গৃহকৰ্মে গৈলা, ঘৰলৈ গ'লে, আন্ধু কাঢ়ি আঁঠু কাঢ়িলে, উদুখল টানি বাক লৈলা। দেই অৰ্জুনত লাগি অৰ্জুনৰ লগত কাজিয়া তেতিয়া দেই। কি বুজাইছে এসোপা? আচল কথাটো এইটো, তাৰমানে কৃষ্ণ তেতিয়া শিশুকালত দুষ্ট আছিলে, তো সেইকাৰণে দুষ্টৰ কোবত যশোদাই উৰলত বান্ধি থৈছিলে, সেই উৰলটোকে কৃষ্ণই চুচুৱাই চুচুৱাই নি অৰ্জুন গছডালত লগাই দিলে, সেইটোৱে কৈছে তাত। এই তই লং পেণ্ট পিন্ধি ভুল ধৰিবলৈ আহিছ? পাই ধুতি কত, ধৰ্ম কৰ্ম একো নেজান ন? পিছুৱা উঠ। অঁ শুন, খাই হৈছে যদি আগুৱাই আহ, মোক মাতিছে। কমল পানী এগিলাচ। অঁ হ'ব ছাৰ। ইয়াৰাম কাম্পা দুয়ো গোটা বৃক্ষ উদুখল লাগি, উভৰি পৰিল মচ মচ কৰি ভাগি। কৃষ্ণ এই এই কেদা, ফোনটো ধৰক, কোনোবা বিপদতো পৰিব পাৰে। হেল্ল' হয়, বেহাৰবাৰী আউটপোষ্ট, মাৰপিট কৰিছে কোনে? ভাগিনীয়েকে মোমায়েকক। অ' নাই, মাৰিবই, আজি জন্মাষ্টমী নহয় জানো, মোমায়েকে নিজকে কংস বুলি ভাবি সহ্য কৰিলেই হ'ল আৰু, পুলিচ গৈ পাওঁতে দেৰি হ'ব। দিয়ক ৰাখক কৃষ্ণ। অঁ, সাপ এৰাই দুয়ো পাছে কুবে ৰত নয়, তোমাক নমি আগেলা আপোন নিলয়, নিৰ্ঘাত শংকী আখেদি আইলা গোপজাক, বন্দী হৈ আচানন্দে দেখিলা তোমাক, হাঁচিলে ক কোনে হেন কৰিলে ক বুলি, বান্ধ মেলি কৃষ্ণ ককো লাট লৈলা তুলি। বসুদেৱৰ জেঠেৰি কংস, মোৰ হ'ল পেট পোহা, সিজন যেনিবা অহংকাৰী, মোৰজন যেনিবা শ্বৰ্ট টেম্পাৰ। পিছে ভিতৰলৈ নাহে নেকি? ঐ অহ, তুনো কি টকা তেনেকৈ যি দি নাম দি মাতিবলৈ, লাজ পায় নহয়। হে ধেমালিহে কৈছোঁ, ইমান শ্বৰ্ট টেম্পাৰ হ'ব লাগে নেকি? মই জন্মদিন উকলিয়ে গৈছোঁ, আমাৰ বিগতে পঢ়কচোন। পঢ়িছোঁ শুন।